হাইস্কুলৰ 106টা পদত স্থগিতাদেশ জাৰি কৰা হৈছে। আজি এখন নটিফিকেশ্যন প্ৰকাশ কৰা হৈছে। ডিমা হাছাও আই এছ অফিচৰ ফালৰ পৰা এই নটিফিকেশ্যন প্ৰকাশ কৰা হৈছে। আপোনালোকে জানেই যে 106টা পদত যোৱা 10 জুলাইৰ পৰা 27 জুলাইৰ ভিতৰত আবেদন চলিছিলে আৰু এই পদসমূহত এতিয়া স্থগিতাদেশ জাৰি কৰা হৈছে। আজি কি নটিফিকেশ্যন প্ৰকাশ হৈছে তাৰ বিষয়ে আমি এই ভিডিঅ'ত আলোচনা কৰিম। নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে assam.gov.in অফিচিয়েল ইউটিউব চেনেল। আপোনালোকে জানে যে 106টা পদ ওলাইছিলে ডিমা হাছাও আই এছৰ ফালৰ পৰা আৰু এই পদসমূহত আপোনালোকে 10 জুলাইৰ পৰা 27 জুলাইৰ ভিতৰত আবেদনো কৰিছিলে। পদসমূহ আছিল এনেধৰণৰ: ছায়েন্স টিচাৰ ৰয়েল 21টা, ছায়েন্স টিচাৰ বায়ো 13টা, আছামিজ লেংগুৱেজ টিচাৰ ছিনিয়ৰ 8টা, হিন্দী টিচাৰ ছিনিয়ৰ 4টা, আছাম এছিষ্টেণ্ট টিচাৰ ইণ্টাৰমিডিয়েট 30টা, আছামিজ লেংগুৱেজ টিচাৰ জুনিয়ৰ 15টা, হিন্দী টিচাৰ জুনিয়ৰ 12টা, ক্লাছিকেল টিচাৰ সংস্কৃত 2টা, ক্লাছিকেল টিচাৰ সংস্কৃত ইণ্টাৰমিডিয়েট 1টা। এনেদৰে 106টা পদ আছিলে হাইস্কুলত ডিমা হাছাওৰ ফালৰ পৰা এই বিজ্ঞাপন প্ৰকাশ কৰা হৈছিল। কিন্তু আজি এখন নটিফিকেশ্যন প্ৰকাশ কৰা হৈছে যিটো আপোনালোকৰ বাবে এটি বেয়া খবৰ। আমি আপোনালোকক বেয়া খবৰ দিব নোখোজোঁ যদিও এই খবৰটো আপোনালোকক দিব লগা হৈছে। নটিফিকেশ্যন: দ্য ৰিক্ৰুইটমেণ্ট প্ৰচেছ ইন দ্য পোষ্ট অফ ডিফাৰেণ্ট কেটেগৰিজ অফ ইট টিচিং পোষ্ট এজ এডভাৰ্টাইজ ৱাইড দিছ অফিচ এডভাৰ্টাইজমেণ্ট ডেট 7/7/2020 ইজ হিয়াৰ বাই কেপ্ট ইন এভেন্স ডিউ টু সাম আনএভেডেবল চাৰ্কামষ্টেঞ্চেছ আনটিল ফাৰ্ডাৰ অৰ্ডাৰ ফ্ৰম দিছ এণ্ড সাবছিকুৱেণ্টেড ইনফৰমেশ্যন ইফ এনি ইন দিছ ৰিগাৰ্ড উইল বি ইণ্টিমেটেড টু দ্য কেণ্ডিডেট কনচাৰ্ণ ইন ডিউ কোৰ্ছ অফ টাইম ইনকনভিনিয়েঞ্চ কজ টু অল কনচাৰ্ণ ইজ হাইলি ৰিগ্ৰেটেড ইন্সপেক্টৰ অফ স্কুলছ ডিমা হাছাও হাফলং। অৰ্থাৎ ইয়াতে এইটো প্ৰকাশ কৰিছে যে যি 7/7/2020 বিজ্ঞাপন প্ৰকাশ হৈছিল 106টা হাইস্কুল শিক্ষকৰ পদৰ, সেই পদসমূহত অনিবাৰ্য কাৰণবশতঃ তেওঁলোকে স্থগিতাদেশ জাৰি কৰিছে আৰু পিছৰ সময়ত যি কেণ্ডিডেটসকল আছে তেওঁলোকক জনাই দিয়া হ'ব কেতিয়া এই নিযুক্তি প্ৰক্ৰিয়া হ'ব। অৰ্থাৎ এটা কথা স্পষ্ট যে নটিফিকেশ্যনৰ পিছত 106টা যি হাইস্কুলৰ শিক্ষকৰ পদ ওলাইছিলে এই পদসমূহত এতিয়া স্থগিতাদেশ জাৰি কৰা হৈছে আৰু এতিয়া এই নিযুক্তি প্ৰক্ৰিয়া নহয়। আচলতে এটি বেয়া খবৰ। আমি আশা ৰাখিছোঁ অতি সোনকালে এই নিযুক্তিসমূহ সম্পূৰ্ণ হওক। হয়তো কিবা ইণ্টাৰনেল অসুবিধাৰ বাবে তেওঁলোকে এই স্থগিতাদেশ জাৰি কৰিছে, অতি সোনকালে এই নিযুক্তি প্ৰক্ৰিয়া শেষ হওক তাৰে আশাৰে ভিডিঅ'টো সামৰিছোঁ। এটি খবৰ আপোনালোকক জনাবলৈ এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ যে যিসকলে আবেদন কৰিছিল তেওঁলোকৰ বাবে এটি বেয়া খবৰ যে ডিমা হাছাওৰ ফালৰ পৰা যি 106টা বিজ্ঞাপন শিক্ষক পদৰ বিজ্ঞাপন প্ৰকাশ হৈছিল তাত স্থগিতাদেশ জাৰি কৰা হৈছে। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। যদি ভাল পালে এটা লাইক কৰি দিব, শ্বেয়াৰ কৰিব, সকলোকে শ্বেয়াৰ কৰি দিয়ক যিসকলে আবেদন কৰিছিলে। লগতে যদি কিবা আপোনালোকক সুধিবলগা আছে কমেণ্টত সুধিব পাৰে। আমাৰ চেনেলটো যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, আশা ৰাখিছোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন ক্লিক কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।